রাজীব ভবনে প্রদেশ কংগ্রেসের সাংবাদিক বৈঠক উপস্থিত গৌরব গগৈ জিতেন্দ্র সিং দেবব্রত শৈকিয়া ভূপেন বড়া বিজেপিতে যাওয়া নিয়ে প্রতিক্রিয়া ভূপেন বড়া বিজেপিতে গেলে আদৌ কি সম্মান পাবেন মন্তব্য গৌরবের তিনি আরও বলেন যারা বিজেপিতে যোগ দিয়েছেন তারা নিজেদের অস্তিত্ব হারিয়েছেন যেটি অগপ দল আজি তারিখ নোহা হয়ে গেল বিভিন্ন রাজনৈতিকবিদ যে বিজেপি দলৰ ভিতর যোগদান করি নোহা হয়ে গেল সেই সেইকাৰণে ভূপেন বৰা ডাঙৰীয়াও স্থিতি একে হ'বলৈ গৈ আছে যেতিয়া অসম গণ পৰিষদ দল যেনেকুৱা নোহোৱা হৈ গ'ল প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া নোহোৱা হৈ গ'ল তো ক'ত যেতিয়া প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আজি হোৰ্ডিঙত দেখা পোৱা নাই ত' ভূপেন বৰা ডাঙৰীয়া কি তাত পাব সন্মান পাব আমি নাজানো কিন্তু আমাৰ দলৰ কামখিনিক বাৰ হাজাৰ বিঘা মাটি কেনেদৰে এটাই ঘৰৰ নামত পৰিলেই সেইখিনি কাম আমি ৰাইজৰ মাজত লৈ যাম আমাৰ কামত কোনো বাধা নাহে আৰু মই ভাবোঁ যে বাৰ হাজাৰ বিঘা মাটি যে আজি ঘ মানুহৰ মুখে মুখে সেইখিনি কথা তল পেলাবলৈ আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আৰু আজি তেওঁ যথেষ্ট বাধ্যমূলক হৈ কিছুমান কামবোৰ কৰিবলৈ আগবাঢ়ি গৈছে